নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি মই পুনৰ আপোনালোকৰ মাজলৈ আহিছোঁ এটা সুন্দৰ ৰেচিপিৰ সৈতে। আজি মই আলুৰে এবিধ নাস্তা বনাইছিলোঁ। সন্ধিয়া আমাৰ বিশেষ কিবা এটা খাবলৈ মন যায়, নহয়নে বাৰু? মোৰ কিন্তু মন যায়। আপোনালোকৰ কেনেকুৱা জনাবচোন কমেণ্ট কৰি। সন্ধিয়া সময়ত সকলো দোকান পোহাৰ বন্ধ থাকে, গতিকে মই আপোনালোকক এটা সুন্দৰ নাস্তা ৰেচিপি শ্বেয়াৰ কৰিব বিচাৰিছোঁ। আমি এইধৰণে আলুৰে এইবিধ নাস্তা বনাই প্ৰায় খায়ে থাকোঁ, ভাবিলোঁ আজি আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ। এয়া চাওকচোন, মই আলুৰে বনাইছিলোঁ এইবিধ নাস্তা, খাবলৈ খুবেই ধুনীয়া। আপোনালোকেও এবাৰ ঘৰত ট্ৰাই কৰি চাব আৰু কমেণ্ট কৰি জনাবলৈ নপাহৰিব কেনেকুৱা লাগিলে। আৰু বিশেষ একো বস্তু প্ৰয়োজন নহয়, ঘৰত থকা সামগ্ৰীয়ে আপোনালোকে এই ধৰণৰ বস্তু বনাই সুন্দৰভাৱে সোৱাদ ল'ব পাৰে। ভিডিঅ'টোৰ মাজলৈ যোৱাৰ আগতে আপোনালোকক এটা ৰিকুৱেষ্ট কৰিব বিচাৰিছোঁ, যদিহে আপোনালোকে মোৰ ভিডিঅ' চাই ভাল পায় তেতিয়াহ'লে প্লিজ শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নপাহৰিব। তেতিয়াহ'লে আহকচোন, মই আজিনো আলুৰে সৈতে কি ধৰণৰ নাস্তা বনাইছোঁ আপোনালোককো দেখাওঁ। এয়া মই আলুখিনি বইল কৰি লৈছিলোঁ, এতিয়া ইয়াৰ বাকলিখিনি মই এৰাই ল'ম। এয়া এইদৰে মই বাকলিখিনি এৰাই লৈছোঁ। এয়া মোৰ আলুখিনি বাকলি গুচাই লোৱা হৈ গৈছে। এতিয়া মই এইখিনি ভালদৰে পিটিকি ল'ম, যাতে গোটাগুটি হৈ নাথাকে সেইটো মন কৰিব। একদম ভালদৰে পিটিকি ল'ব লাগিব আলুখিনি। এয়া দেখিছেনে, মই এইদৰে একদম ভালদৰে হাতেৰে পিটিকি ল'ম। এই নাস্তাবিধ আপোনালোকে এইবিধ নাস্তা বুলি ক'ব পাৰে, মানে সন্ধিয়া খাব পৰা এবিধ সুন্দৰ নাস্তা। আমাৰ সন্ধিয়া সময়ত বিশেষ কিবা এটা খাবলৈ মন যায়, নহয়নে বাৰু? আজি মই বনোৱা এই আলুৰ নাস্তাবিধ আপোনালোকেও এবাৰ ঘৰত ট্ৰাই কৰি চাবচোন, খুবেই সুন্দৰ হয় খাবলৈ। আমি প্ৰায়ে এইবিধ নাস্তা সন্ধিয়া সময়ত খাওঁৱেই বনাই, গতিকে ভাবিলোঁ আপোনালোককো দেখাই দিওঁ ময়ো কি ধৰণে বনাওঁ। মন কৰিব খালি আলুখিনি যাতে একেবাৰে গোটাগুটি হৈ নাথাকে, খুব সুন্দৰকৈ পিটিকি ল'ব লাগিব। এতিয়া এইখিনি আমি অকণমান আলু আটা যিদৰে মঠি লওঁ সেইদৰে অকণমান ভালকৈ এইদৰে পিটিকিম। হাতেৰে কৰিলেও হয়, একো নহয়, হাতখন খালি পৰিষ্কাৰকৈ ধুই ল'ব। এয়া এইখিনি মোৰ ভালদৰে পিটিকি লোৱা হৈ গৈছে, অকণমানো মোৰ গোটাগুটি নাই, মই ভালদৰে এইখিনি পিটিকি লৈছোঁ। এতিয়া মই ইয়াতে দিম সৰু সৰুকৈ কাটি লোৱা এয়া ধনিয়া, ধনিয়াৰ পাত দি দিছোঁ। তাৰপিছত দিম মই অকণমান হালধি, অলপ দিম ৰেড চিলি, সোৱাদমতে নিমখ, নিজৰ জোখমতে কিমান নিমখ লাগে আপোনালোকে নিজেই দিব, অকণমান জিৰা গুড়ি, অকণমান ধনিয়া গুড়ি আৰু অকণমান গৰম মছলা, এইখিনি মই দি দিছোঁ। যদি চাট মছলা থাকে সেয়াও ব্যৱহাৰ কৰিব পাৰে আপোনালোকে। তাৰপিছত মই দিম অলপমান, দুচামুচমান জোখৰ এয়া কৰ্ণফ্লৰ লৈছোঁ, এই কৰ্ণফ্লৰখিনিও মই ইয়াতে দি দিম। আপোনালোকৰ ঘৰত যদি কৰ্ণফ্লৰ নাথাকে তেতিয়াহ'লে পিঠাগুড়ি অৰ্থাৎ চাউলৰ গুড়ি ব্যৱহাৰ কৰিব পাৰে। মোৰ ওচৰত পিঠাগুড়ি নাছিলে গতিকে মই কৰ্ণফ্লৰ ব্যৱহাৰ কৰিছোঁ। এতিয়া মই এইখিনি অলপ ভালদৰে সানি ল'ম, আৰু ইচ্ছা কৰিলে আপোনালোকে কেঁচা জলকীয়া কাটি দিব পাৰে সৰু সৰুকৈ, কিন্তু মোৰ যিহেতু ল'ৰা ছোৱালীকেইটাই খাব, জ্বলা বেছি দিলে খাব নোৱাৰিব, গতিকে মই অকণমান খালি জলকীয়া গুড়ি ব্যৱহাৰ কৰিছোঁ। কেঁচা জলকীয়া মই আৰু এক্সট্ৰাকৈ কাটি নিদিওঁ। মই পাকঘৰৰ এই গেলাইখনেই অলপ ভালদৰে চাফা কৰি লৈছোঁ। এতিয়া মই অকণমান ইয়াত তেল ব্যৱহাৰ কৰিম, ৰিফাইন অইল, এয়া অকণমান ৰিফাইন অইল দিছোঁ, আৰু হাততো মই ঠিক সেইদৰে অকণমান তেল সানি ল'ম। এয়া দেখিছেনে, আলুখিনি মই এতিয়া দীঘলকৈ ত্ৰিভুজৰ আকৃতিত মই বনাই ল'ম। এই যিখিনি আলু যে, আলুখিনি মই এয়া লিখিছেনে, আপোনালোকে ধৰিব পাৰিছেনে, এই আলুখিনি মই ত্ৰিভুজৰ আকৃতিত এইদৰে চেপ এটা দিম। এয়া এইদৰে মই তিনিকোণীয়া কৰি লৈছোঁ ত্ৰিভুজৰ আকৃতিত। এয়া মই এইখিনি বনাই লোৱা হৈ গৈছে, মই ত্ৰিভুজৰ আকৃতিত লৈছোঁ। এতিয়া মই এইখিনি এখন ছুৰীৰ সহায়ত কাটিম, ডাঙৰ ডাঙৰকৈ পিচ কৰিব। ধৰিব পাৰিছেনে,
এই ধরনে কাটি লম গোটেইখিনি। তারপর মানে এক পিস এলগে লৈছো, লৈ হাতেরে আকৌ মই এইদরে সেট দিম। যখন ফাটি ফাটি যায় হেবো আপনাদের হাতে ধুনিয়াকে এইদরে ত্রিভুজৰ নিচিনাকে বনাই লব। এয়া সবছো মই ত্রিভুজৰ আকৃতি বনাইছো বুলি আপনাদেরও যে বনাব লাগিব কোনো কথা নাই। আপনাদের বেলেগ শেপ দি লবও পারে, কিন্তু মই দেখা ভাল হবার কারণে মই এই ধরনের শেপ দি লৈছো। খুবই ধুনিয়া হয় এনেকে বনালে। এয়া সবছো মই বাকি কেইটাও মই এই ধরনে বনাই লম। এয়া চাওকচোন মোৰ গোটেইখিনি বনাই থোৱা হৈ গৈছে। এয়া মই গোটেইখিনিতে বনাই ললোঁ। পুনৰ মই এটা বাতিত আকৌ কৰ্ণফ্লৰ অলপ লৈ লৈছোঁ। এতিয়া মই ইয়াতে অকণমান নিমখ দিম। এয়া অকণমান নিমখ দিছোঁ, অলপমান হালধিৰ গুড়ি দিছোঁ আৰু অকণমান পুনৰ ৰেড চিলি গুড়ি দিছোঁ। এইখিনি মই মিহলাই ল'ম। কৰ্ণফ্লৰ নিদিলে আপোনালোকে বেচন বা চাউলৰ গুড়ি ব্যৱহাৰ কৰিব পাৰে। এয়াই মই পানী অলপ দি দিছোঁ, দি এইখিনি এটা পেষ্ট বনাই ল'ম। একদম খাটনীয়া নকৰিব। এই ধৰণে এটা পেষ্ট আপোনালোকে বনাই ল'ব। তাৰপিছত লৈছোঁ মই এয়া অলপ চেৱৈ। চেৱৈখিনি মই অলপ গুড়ি কৰি ল'ম হাতেৰে। এই ধৰণে মই গুড়ি কৰি ল'ম। একেবাৰে গুড়ি কৰি ল'ব হাতেৰে। এইধৰণে উঘাৰি দিলেই গুড়ি হৈ যায়। আপোনালোকে এনেকৈ গুড়ি কৰি ল'ব। হৈ গৈছে মোৰ গুড়ি। এইখিনি চাওকচোন, এতিয়া বাকীখিনি কেনেকৈ বনাওঁ মই আপোনালোকক দেখাই আছোঁ। এইখিনি মন কৰিব লগা, এয়া মই এটা আলুৰ এই টেংগুল আকাৰ এইটো লৈ লৈছোঁ। এয়া দেখিছেনে? এতিয়া মই এয়া কৰ্ণফ্লৰৰ বাতিটোত জুবুৰিয়াই দিম। এয়া এইদৰে মই জুবুৰিয়াই দিম। এয়া চাওকচোন এনেকৈ লেটিয়াই দিছোঁ। তাৰপিছত মই দিম এয়া চেৱৈখিনি। এয়া চেৱৈখিনি ৰেডি দি দিছোঁ। এতিয়া এনেকৈ দিম, ভালদৰে লেটিয়াই দিম। এয়া দেখিছেনে আপোনালোকে? বাকীকেইটাও মই ঠিক এইদৰে কৰি ল'ম। এইখিনি যিমান আছে এইখিনিও মই ঠিক সেইধৰণে কৰি ল'ম। এয়া মই জুইত এটা কেৰাহী বহাই দিছোঁ। আপোনালোকক আগতেও কৈছোঁ যে এইটো কেৰাহীত মই বিভিন্ন ধৰণৰ ভাজা পৰা বস্তুবোৰ ঘৰৰ বনাই থাকোঁ। সেই কেৰাহীটোৱে পাতি দিছোঁ মই। এতিয়া মই আলুৰ সেইখিনি দি দিম। একদম জুইটো মন কৰিব কমাই দিব। এয়া মই দি দিছোঁ মধ্যমীয়া জুইত। মই এইখিনি ৰঙচুৱাকৈ ভাজি দিম। দেখিছেনে? এই ধৰণে মই মধ্যমীয়া জুই তাতে মই এইখিনি ফ্ৰাই কৰিম। এয়া তিনিটা তিনিটাকে মই দি এই ধৰণে ফ্ৰাই কৰি ল'ম। জুইটো মন কৰিব একেবাৰে কমাই দিব। এয়া দেখিছেনে? মই এই ধৰণে ৰঙচুৱাকেই গোটেইখিনি ফ্ৰাই কৰি ল'ম। এনেকৈ একেবাৰে মচমচীয়া হৈছে। আপোনালোকেও এবাৰ ঘৰত বনাই খাবচোন, খুবেই ধুনীয়া লাগে এইধৰণে বনাই খালে। এয়া দেখিছেনে মোৰ এইখিনি হৈ গৈছে। এয়া এনেকুৱা ৰঙা কৰি কৰি আপোনালোকে অলপ মধ্যমীয়া জুইত এইধৰণে ফ্ৰাই কৰিব। জুইটো কমাই দিব, নহ'লে আমাৰ ভিতৰৰখিনি সিজি নাযাব। গতিকে যদি আমি জুইটো কমাই দিওঁ, বহুত ধুনীয়া হৈছে। চাওকচোন মই এইধৰণে গোটেইখিনি ফ্ৰাই কৰিম।
সকসুন কি ধুনিয়া হইছে মই গুটেইখিনি এই ধৰণে ৰঙচুৱাকে ফ্রাই কৰি ললো আপোনালোকেও এই ধৰণে বনাই খাবছুন খাবলৈ খুবেই ধুনিয়া যদিহে আজি মোৰ এই আলুৰে নাস্তা বনোৱা পদ্ধতিটো আপোনালোকে ভাল পাইছে তেতিয়াহলে প্লিজ মোৰ চেনেলটো সাবস্ক্রাইব কৰিবলৈ নাপাহৰিব তেতিয়াহলে আজিলৈ আহিছো পুনৰ লগ পাম এটা সুন্দৰ ৰেচিপিৰ সৈতে।